कितने भराली परम्परा परम्परा आज रक्षा करिसे आरु ए अनुष्ठानत एनेकुआ धरणे आज प्रथमबारर भाबे आमी माने उपभोग करिलो किन्तु तार आगतौ ए आरिया पर्व मय बहुत जगात गइसो आमार बेजारा अञ्चलत बालिहत्रत एबोर आमी करिसो किन्तु आजिर निसिनाकै कोनो दिन पोआ नासिलो आरु आजि सुन्दर भाबे एतो प्रतिफलन होआ कारणे मय खसाकै आनन्दित आरु ए पर्व जाते जुगे जुगे माने परम्परा तो रक्षा होय तार कान आहा करिसो भगवानर सतो प्रार्थना करिसो आपुनि हिधा लबने मोर हिधा लवार एतिया সিদ্ধাটো মই সিদ্ধা ল'ব লাগিব বুলিতো মোৰ ক'তো কোৱা নাই যে বক্সাজনে যে সিদ্ধা ল'ব লাগিব মই উন্মোচন কৰি দিলোঁ মই খালি উন্মোচন কৰাটোহে মোৰ কৰ্তব্য মইতো সিদ্ধা লোৱাটো কৰ্তব্যলৈ মই অহা নাই মই এইটো উন্মোচন ৰাইজেই পাওক আৰু মই সিদ্ধা লোৱাতকৈ মোৰ সিদ্ধাটো যদি ৰাইজৰ এজনেও গ্ৰহণ কৰে হে মই লোৱাৰ নিচিনা হ'ব। ধন্যবাদ। পোনপ্ৰথমে আমি বামুণী গৈৰহৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষৰ লগতে ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ। নামনি অসমৰ এখনি ঐতিহ্যপূৰ্ণ ঠাই বামুণী আৰু ইয়াতে প্ৰতি বছৰে মাঘ মাহৰ পবিত্ৰ মাঘ মাহৰ ৫ আৰু ৬ তাৰিখত দুদিনীয়াকৈ গণসভা উৎসৱ পালন কৰি অহা হৈছে। ইয়াৰ এই গণসভাৰ তাৎপৰ্যপূৰ্ণ এই যে আমাৰ বামুণী গাঁওবাসীৰ প্ৰায় ১৩০০ ঘৰ পৰিয়াল পৰিৱেষ্টিত হৈ আছে আৰু প্ৰতি ঘৰ পৰিয়ালে প্ৰতি ঘৰৰ পৰা ৩ কেজি চাউল ২ কেজি আলু লাও বেঙেনা আৰু আমাৰ সমূহীয়া বিলত যি মৎস্য ধৰা হয় আনি ৰাইজৰ ভঁৰালত সেই জমা কৰা হয় আৰু পশ্চিমবংগৰ মৌজাৰ প্ৰায় ১৬খন গাঁৱক আমি সিদ্ধা খাবলৈ নিমন্ত্ৰণ জনাওঁ আৰু সন্ধিয়া সময়ত এই নিমন্ত্ৰিত ব্যক্তিসকলক আমি চাউল দালি মাছ খৰি তৰকাৰী খাদ্য অনুসৰি দিবলৈ আজি যত্ন কৰি আছোঁ। আৰু এইবেলি আমাৰ এই অনুষ্ঠানটো ১৫০ বছৰ অতিক্ৰম কৰিছে আৰু আমাৰ গাঁওবাসীৰ জনশ্ৰুতি মতে যে পবিত্ৰ মাঘ মাহত এমুঠি অন্যক অন্নদান কৰিব পাৰিলে গাঁওবাসীৰ আনন্দ মনত আনন্দ লাগে আৰু পুণ্য হয় বুলি এটা বিশ্বাস চলি আহিছে আৰু সেই পৰম্পৰা অক্ষুণ্ণ ৰাখি বামুণীবাসী ৰাইজে প্ৰতি বছৰে মাঘ মাহৰ ৫ আৰু ৬ তাৰিখত এই সিদ্ধা দিয়া পৰ্ব অনুষ্ঠান আৰম্ভ চলি আছে। আমি আজি বহু বছৰৰ পৰা ১০০ বছৰ পুৰণি এইটো উৎসৱ সিদ্ধা দিয়া গণসভা উৎসৱ আমাৰ আটাইপিতাৰ বা পূৰ্বপুৰুষৰ পৰা এইটো পৰম্পৰা চলি আহি আছে। আমি প্ৰতি বছৰে ক্ৰমান্বয়ে আমাৰ সিদ্ধা দিয়া পৰ্বটো বাঢ়ি যায় আছে, মানে ৫০০০ বা ৬০০০ৰ ওপৰ হৈ আছে। গতিকে আমি যিটো আমাৰ সংস্কৃতি, আমাৰ যিটো পৰম্পৰা, ধৰ্মীয় পৰম্পৰা, আধ্যাত্মিক, এই আমি প্ৰকাশ কৰিব বিচাৰিছোঁ। সম্পূৰ্ণ ভাতৃত্ববোধ, একতাৰ চিন, যিহেতু আমি আত্মসকলে সমাজ পাতি থাকোঁ, তাকে ধৰ্মৰ মানুহ আমি, হিন্দু ধৰ্মৰ মানুহ আমি, ধৰ্মপৰায়ণ, গতিকে হিন্দু ধৰ্মত যি আছে আমি অতিথি পৰায়ণ, সেইটো আমি প্ৰকাশ কৰিব বিচাৰোঁ। অন্য সম্প্ৰদায়ৰ লোক সিদ্ধা ল'ব পাৰে, অন্য সম্প্ৰদায় আমাৰ এটা মাজু সমষ্টি বুলি ক'ব পাৰি। প্ৰায় আমি ১২খন গাঁৱক নিমন্ত্ৰণ জনাওঁ আৰু এই নিমন্ত্ৰণৰ ভিতৰত আমি গাঁওবিলাকক সিদ্ধা দিয়াত আৰম্ভ কৰোঁ। তাৰোপৰি আমি অন্যান্য লোককো আহিলে ইয়াত আমি সিদ্ধা দিয়াৰ ব্যৱস্থাটো কৰোঁ, কাকো বঞ্চিত নকৰোঁ। এইবাৰ কিন্তু আমি এইবেলি আমাৰ গধূলি মহিলাসকলক সিদ্ধাটো বন্ধ ৰাখিছোঁ, দুপৰীয়া কালি আমি ৬ তাৰিখে সিদ্ধা দিয়াৰ ব্যৱস্থা কৰিম। আৰু এইটো এটা অতিথি পৰায়ণতা আমি চিন হিচাপে ৰাখিছোঁ আৰু আমাৰ পুৰুষ এখন গাঁও এখন স্থাপন হ'বৰে পৰা এই পৰম্পৰা চলি আছে। সেইটো বজাই ৰখাৰ কাৰণে ক্ৰমান্বয়ে আমি এইটো বেছি বঢ়াই নিব বিচাৰিছোঁ। খুব সুন্দৰ, খুব ভাল লাগিছে আৰু এইটো যেন এখেতসকলে যুগ যুগ আকৌ বজাই ৰাখক তাৰে কামনা কৰিছোঁ প্ৰভু গোপাল কৃষ্ণৰ ওচৰত। আৰু এখেতসকলৰ এইটো যিটো ২০০ বছৰীয়া এই পৰম্পৰাটো আকৌ এই নৱপ্ৰজন্মইও চলাই ৰাখিছে, এইটো সঁচাকৈ আদৰণীয়। আৰু আমাৰ যিটো সনাতনী সমাজৰ সংস্কৃতি দান দিয়াটো, ইয়াৰ মাহাত্ম্যটো ইয়াতে ফুটি উঠিছে আৰু এওঁলোকে সেই আদৰ্শটো দাঙি ধৰিছে। তাৰ কাৰণে সঁচাকৈ মই এই ৰাইজৰ ওচৰত, বামুণীবাসী ৰাইজৰ ওচৰত কৃতজ্ঞ। খুবেই ভাল লাগিছে আৰু মই নথৈ আনন্দিত হৈছোঁ আৰু আশা কৰোঁ অদূৰ ভৱিষ্যতেও এখেতসকলে এই পৰম্পৰাটো বজাই ৰাখিব। মই মোৰ ঘৰ বৰপেটা নগাঁও, মই বৰপেটা নিবাসী আৰু এনেই কৰ্মসূত্ৰে মাজে সময়ে গুৱাহাটীত থাকোঁ। আপুনি সিদ্ধা ল'লে? মই সিদ্ধা ল'লোঁ, দিলে মোক সিদ্ধা। হয়, কি কি মাছ পালা দাদা? এতে ভৰালি, ভুকা, গাছকাপ, loh lagi উপস্থিত আছে পঞ্চায়তৰ সম্পাদক মাধৱ কলিতা।